গৌৰৱে লুঢ়িছে ৰাজ্য। পথাৰত চিৰাল ভাত, দুৰ্ভগীয়া কৃষকে মূৰে কপালে দিছে হাত। অগ্নিকুণ্ডত পৰিণত হৈছে অসম। এফালে গৰম, আনফালে নাই বৰষুণ। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ কৃষকৰ দুৰৱস্থা। নামতহে কামৰ নহয় চৰকাৰী আঁচনি, হৰ্ডিং বিজ্ঞাপনতে সীমাবদ্ধ আঁচনি। এয়া চাওক হাইলাকান্দিৰ লক্ষীনগৰ দৃশ্য। জলসংকটৰ বাবে কৃষকৰ অসহায় অৱস্থা। পানী নোহোৱাৰ বাবে পথাৰত শুকাইছে কঠীয়া। অসহায় কৃষকে জিলা আয়ুক্তক দিলে স্মাৰকপত্ৰ। আমরা বর্তমানে আমরা গাবলায় আমরা ডিসিশন নিছি, ডিসি স্যারও গেছে, আমরা দিব গিয়ে আমরা ডিসি স্যার গেছে, এটা বিচার দিব, এই বাদে বিপরীত প্রতি বিচার ফাইন আজ দিছে, আমরা আর আর্থ দেবার আর কোনো জায়গা নাই। আর শিবসাগরতো একই অবস্থা। বিগত বহুদিন ধরে শিবসাগরত হওয়া নাই বরষুণ, ইয়ার পরিবর্তে প্রখর রোদ অত্যাধিক গরমে দহিছে জনসাধারণক। ইফালে বরষুণের অভাবত শিবসাগরের কোঁয়ারপুর, পানবেচা, বেতবাড়ী, নিমাজান আদি অঞ্চলত খরাং পরিবেশৰ সৃষ্টি হৈছে। পানী যোগানত চূড়ান্ত ব্যর্থ শিবসাগৰ জলসিঞ্চন বিভাগ। আমাৰতো খেতিটো হোৱা কৰাটো কৰিছিলোঁ, কিন্তু এতিয়া যিটো পখৰ ৰোডত চিয়াল ফাট মেলিছে, আমাৰ ৰোৱাৰ কোনো সজালেই আহিব পৰা নাই, পানীৰ ব্যৱস্থা নাই, নোহোৱাৰ কাৰণে আমাৰ এইটো অৱস্থা হৈছে। এতিয়া বহুত কষ্ট কৰাৰ বিনিময়ত আমি ৰোৱা কাম হৈছিলগৈ, হোৱাৰ পিছত এতিয়া পখৰ ৰোডত গোটেই চিয়াল ফাট মেলি গৈছে। চৰকাৰ পিনৰ পৰাও পানী দিয়া কিবা কোনো আঁচনি নাই ইয়াত, আজিলৈকে আমাৰ জন্ম মোৰ 38 বছৰ হ'ল, দেখাই নাই তেনেকুৱা কোনো আঁচনি। পিছে কৃষিমন্ত্ৰীৰ মুখত ওলোটা কথা। জলবায়ু পৰিৱৰ্তন কেৱল ৰাজ্যৰ ক্ষেত্ৰতে নহয়, বৰঞ্চ সমগ্ৰ দেশতে জলবায়ু পৰিৱৰ্তনে প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে। লগতে ক'লে অসমত ক্ষুদ্ৰ জলসিঞ্চন ব্যৱস্থাৰ মাজেৰে কৃষক হৈছে উপকৃত। বহুত পথাৰত দেখা দিছে ফাটো মেলিছে, চিয়াল ফাট মেলিছে শিৱসাগৰ আৰু বেলেগ বেলেগ ঠাইত যোৰহাটতো হৈছে। তো আপোনালোকে জানে যে আমাৰ চৰকাৰে ক্ষুদ্ৰ জলসিঞ্চনৰ ওপৰত অত্যাধিক গুৰুত্ব আৰোপ কৰিছে, আৰু জলসিঞ্চন বিভাগেও এতিয়া খুব সক্ৰিয়ভাৱে কিছুমান ডাঙৰ আঁচনি কৰিবলৈ পৰিকল্পনা কৰিছে। ক্ষুদ্ৰ জলসিঞ্চনৰ ব্যৱহাৰ য'ত বেছিকৈ হৈছে তাত সমস্যা হোৱা নাই। এতিয়া নামনি অসমত মই দেখিছোঁ আমি যিবিলাক ইলেক্ট্ৰিকেল, ডিজেল আৰু ছ'লাৰ পাম্প দিছোঁ, সেইবিলাক খেতিয়কে ব্যৱহাৰ কৰিছে। তেওঁলোকে যাৰ বাবে বছৰেকত এটা বছৰত একেটুকুৰা মাটিত কেইবাটাও খেতি কৰিবলৈ সক্ষম হৈছে। নলবাৰী বাহিৰেও একেই দশা। বৃষ্টিৰ অভাৱত নলবাৰীৰ খেতিপথাৰত চিৰাল ভাত। নলবাৰী টিহুৰ লগতে জিলাখনত পানীৰ অভাৱত খেতি নষ্ট হৈছে। বিগত মাহত কম বৰষুণৰ বাবে কৃষিপথাৰত মিলিছে চিৰাল ভাত। এতিয়াতো পানীৰ অভাৱত ধান নলাবই হেন পাওঁ, শাওন মাহত পৰা দুমাহ ধৰি বৰষুণে নাই, অসুবিধা। এতিয়া বৰষুণৰ ওপৰতে নিৰ্ভৰ, বৰষুণ যদি নিদিয়ে ধান নলাব। কোনো জলসিঞ্চনৰ ব্যৱস্থা নাই আমাৰ এইখন ৰতনপুৰ পথাৰত, নাই জলসিঞ্চনৰ ব্যৱস্থা। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।